আমা বছৰ মুখখন চাবচোন নতুনকে ফুলা ৰঙালাউটো নিছিনা এই পকিব এই পকিব তাক প্ৰশংসা কৰিছা নে ঠাট্টা কৰিছা পুৰা প্ৰশংসা অ জিয়া তোমাক কথা এটা সুধো বেয়া নাপাবা দেই সুধক তোমাৰ দেউতা ল'ৰা নে এওঁ মোৰো ডাউট হয় কে হেৰা তুমি চুইমিং কৰিবা মোৰ চুইমিং পুলত কি নাই মানে চুইমিং ড্ৰেছ আছো তোমাক ফ্ৰী দিম একদম কাটা কাটা বিয়লিৰ বৃন্দাবন আজিৰ খণ্ডটি উপভোগ কৰক নিশা 7 বজাত